নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আৰু বৰ্তমান সময়ত আপোনালোকে গম পাইছেই যে ইতিহাসৰ প্ৰথমটো ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলৰ প্ৰথম দিনা আজি বৰষুণ হ'ল আৰু বৰষুণে গোটেই দিনটো বৰবাদ কৰিলে, প্ৰথম দিনটো বৰবাদ কৰিলে। আৰু এনেদৰেই WTC ফাইনেলৰ প্ৰথম দিনটো আজি সম্পূৰ্ণৰূপে বৰবাদ হৈ গ'ল। আৰু প্ৰথম দিনা একো খেল নহ'লে, খেল কি টছেই হ'বলৈ নাপালে, বৰষুণ দিলে পূৰা ধাৰাসাৰ বৰষুণ, ৰখাৰ নামেই নল'লে। ৰাতিপুৱাৰ পৰা বৰষুণ, তাত বৰষুণ একেবাৰে গধূলিলৈকে বৰষুণ। আৰু লগতে মাজতে এৰিছিলে যদিও যিটো পানী জমা হৈ যায় ন আউটফিল্ডত, সেই পানী জমা হোৱাৰ বাবে খেলটো বাদেই টছেই হ'ব নোৱাৰিলে। গতিকে চিন্তা কৰিবলগীয়া বিষয়, আৰু ICCয়েনো কিনো ভেনিউবিলাকত পাতে ডাঙৰ ডাঙৰ খেলবিলাক, বিশেষকৈ এনেকুৱা ধৰণৰ খেলবিলাক অলপ বৰষুণ নোহোৱা ধৰণৰ ঠাইত পাতিব লাগে সময়মতে। সাধাৰণতে এইখন খেল অষ্ট্ৰেলিয়াত পতা হ'লেও তেনেকুৱা ধৰণৰ সমস্যা হয়তো নহ'লেহেঁতেন। বৰ্তমান সময়ছোৱাত ইংলেণ্ডৰ ৱেডাৰটো বৰ বেলেগ ধৰণৰ ৱেডাৰ হয়। 2019ৰ বিশ্বকাপতো আপোনালোকে দেখিছিলে যে বহুত কেইখন খেল বৰষুণৰ কাৰণে বৰবাদ হ'বলগীয়া অৱস্থাৰ সৃষ্টি হৈছিলে। আনকি যোৱাবাৰ যেতিয়া ছেমি ফাইনেল অনুষ্ঠিত হৈছিলে 2019ৰ বিশ্বকাপৰ, নিউজিলেণ্ড আৰু ভাৰতৰ মাজতে হৈছিলে, সেইখনতো কেনেদৰে আপোনালোকে দেখিছিলে যে প্ৰথম দিনা খেল ৰখি দ্বিতীয় দিনা আকৌ হৈছিলে, তাৰপাছত এনেকুৱা ধৰণৰ অৱস্থাৰ সৃষ্টি হৈছিলে, ভাৰত হাৰি গৈছিলে। আৰু এতিয়া যিটো অৱস্থাৰ সৃষ্টি হ'ল, সেই অৱস্থাটো কিন্তু নিউজিলেণ্ডৰ বলাৰসকলৰ বাবে উপযোগী পৰিৱেশৰ সৃষ্টি কৰিব, যিটো 2019ৰ বিশ্বকাপত হৈছিলে। আমি আশা কৰিম তেনেকুৱা নহওক, যদি আকৌ খেল আৰম্ভ হয় তেনেকুৱা নহওক, আমাৰ ইণ্ডিয়াৰ ফালৰ পৰাও ভাল খেলৰ প্ৰদৰ্শন হওক, আমি সেইটোৱে বিচাৰিম। আৰু বহুতে ভাবি আছে যে এতিয়া কি হ'ব বুলি প্ৰশ্ন সুধি আছে মোক, যে এতিয়া কি হ'ব, খেল নহ'ব নেকি, যে প্ৰথম দিনটো গুচিয়ে গ'ল আৰু চাৰিদিনহে আছে, গতিকে এনেকুৱা অৱস্থাত কি হ'ব, এনেকুৱা ধৰণৰ কথাবিলাক সুধি আছে। এতিয়া এইখন যিখন খেল 18 তাৰিখৰ পৰা 22 তাৰিখলৈকে সাধাৰণতে হোৱাৰ এটা সময় নিৰ্ধাৰণ কৰা আছে, 5 দিন, আৰু এটা দিন ৰাখিছে, কেৱল মাত্ৰ এটা দিনহে ৰিজাৰ্ভ ডে হিচাপে ৰাখিছে। অৰ্থাৎ গোটেই খেলখনৰ যদি 5টা দিনৰ ভিতৰত এটা দিন বৰবাদো হৈ যায়, তেতিয়াও 5 দিন খেলিব পৰাকৈ দিন হাতত আছে। কেনেদৰে দিন হাতত আছে, 23 তাৰিখ যিটো হ'ব, 23 তাৰিখৰ দিনটোক ICCৰ ফালৰ পৰা ৰিজাৰ্ভ ডে হিচাপে ৰখা হৈছে। অৰ্থাৎ এই 4 দিনৰ কোনোবা এটা দিনত যদি খেল নহয়, তেতিয়া সেই দিনটোত হ'বগৈ লাগিব। কিন্তু 23 তাৰিখৰ পাছৰ পৰা আকৌ ৰিজাৰ্ভ ডে ৰখা নাই, অকল 23 তাৰিখটোকহে ৰিজাৰ্ভ ডে ৰাখিছে। গতিকে আজি যিহেতু খেল বৰবাদ হৈ গ'ল, গতিকে কাইলৈ দিনটোত আমি বিচাৰিম যে খেল বৰবাদ নহওক, কাইলৈ বৰষুণ এৰক। কাইলৈ যদি বৰষুণ এৰে, তেতিয়া কাইলৈ যদি প্ৰথম দিন বুলি ধৰা হয়, তেতিয়া আৰু এদিন একেবাৰে 23 তাৰিখলৈকে খেলটো হ'ব। 5 দিন এতিয়াও আমাৰ হাতত আছে, এতিয়াও সম্পূৰ্ণৰূপে খেল বৰবাদ হৈ যোৱা নাই। খেল এতিয়াও যদি আৰম্ভ হয়, কাইলৈৰ পৰা যদিও ভালকৈ আৰম্ভ হয় বৰষুণ নোহোৱাকৈ মাজত, তেতিয়া সুন্দৰভাৱে আৰু 5 দিন হাতত আছে। এইটো এটা ভাল কথা বৰ্তমান সময়ছোৱাত। কিন্তু আটাইতকৈ বেয়া কথা এইকণ সময়ত এইটোৱে যে কাইলৈও যিটো বতৰ আছে, বতৰা যিটো দেখুৱায়, ফৰকাষ্ট দেখুৱায়, কাইলৈ ফৰকাষ্টতো কিন্তু অলপ বৰষুণ আছে, বৰষুণ নথকা নহয়, কাইলৈও আছে, সেইটো এটা বেয়া কথা। গতিকে আমি আশা কৰিম যে কাইলৈ বৰষুণ নহওক। গতিকে আজি মোৰ ভিডিঅ'টো ইমানেই, কেনেকৈ 5 দিন থাকিব, ইয়াৰ পাছত কি হ'ব, এইখিনি কথা ক'লোঁ। হয়তো কাইলৈ টছ হ'ব, আকৌ খেল অনুষ্ঠিত হ'ব যদিহে ভাল হয় বতৰ, যদি ভাল নহয় আৰু তেতিয়া কাইলৈ দিনটো বৰবাদ হ'ব। তথাপিতো এতিয়াও আমাৰ হাতত 5 দিন আছে। গতিকে আজিলৈ এই ভিডিঅ'টোত ইমানেই। যদি ভিডিঅ'টো ভাল পালে, তথ্যখিনি ভাল বুলি ভাবিলে, তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি এজন অসমীয়া হিচাপে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে মই দিম্পৰ বিদায় মাগিছোঁ, ধন্যবাদ।